নমস্কাৰ জ্ঞান দৰ্শন চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ ক্লাছ টেনৰ সকলো ছাত্ৰ ছাত্ৰীয়ে অৰুণিমা সিনহাৰ বিষয়ে পঢ়িছা আজিৰ ভিডিঅ'টোত এই চেপ্তাৰটোৰ কুৱেশ্যন আনচাৰবিলাক দিয়া হৈছে এক নম্বৰ চমুকৈ উত্তৰ লিখা ক অৰুণিমা সিনহাৰ কোনবিধ খেলত বিশেষ দক্ষতা আছিল উত্তৰ অৰুণিমা সিনহাৰ ভলীবল ভলীবল খেলত বিশেষ দক্ষতা আছিল খ অৰুণিমা সিহাৰ খৰ ক'ত উত্তৰ অৰুণিমা সিহাৰ খৰ উত্তৰ প্ৰদেশত গ হস্পিটেলত থাকোঁতে অৰুণিমাৰ মনত কি সপোনে তীব্ৰ ৰূপ লৈছিল উত্তৰ হিমালয়ৰ শৃংগলৈ উঠাৰ সপোনে তীব্ৰ ৰূপ লৈছিল খিৎসালয়ৰ পৰা ওলাই গৈ অৰুণিমাই কাক আৰু কিয় লগ ধৰিছিল উত্তৰ চিকিৎসালয়ৰ পৰা ওলাই গৈ অৰুণিমাই বাছেন্দ্ৰি পালক লগ ধৰিছিল পৰ্বতাৰোহণৰ বাবে তেওঁৰ বিশ্বাস আছিল এভাৰেষ্ট বিজয়ী বাছেন্দ্ৰীৰ পালে তেওঁক সঠিক পথ দেখুৱাই পৰামৰ্শ দিব পাৰিব অঙ মাউণ্ট এভাৰেষ্টত অৰুণিমাই কেতিয়া আৰোহণ কৰিছিল তেওঁ তাত কিমান সময় ধৰি আছিল উত্তৰ মাউণ্ট এভাৰেষ্টত অৰুণিমাই দুহেজাৰ তেৰ চনৰ একৈছ মে' তাৰিখে আৰোহণ কৰিছিল তেওঁ তাত ডেৰ ঘণ্টা সময় ধৰি আছিল দুই নম্বৰ অৰুণিমা সিনহাই ৰেল যাত্ৰাৰ সময়ত কি দুৰ্ঘটনাৰ মুখামুখি হ'বলগীয়া হৈছিল এই দুৰ্ঘটনাত অৰুণিমাই কি হেৰুৱাবলগীয়া হৈছিল উত্তৰ অৰুণিমা সিনহাই ৰেলযাত্ৰাৰ সময়ত দুৰ্বৃত্তৰ কবলত পৰিছিল দুৰ্বৃত্তৰ দলটোৱে ৰেলযাত্ৰীসকলৰ পৰা টকা পইচাৰ লগতে আ অলংকাৰ কাঢ়ি লৈ গৈছিল আন আন যাত্ৰীৰ লগতে অৰুণিমাৰ ডিঙিৰ চেইনডাল বিচাৰিছিল কিন্তু অৰুণিমাই চেইনডাল দিবৰ বাবে মান্তি হোৱা নাছিল তেওঁ ডকাইতবোৰক কৈছিল যে সেইডাল এডাল চেইন নহয় তাইৰ মাকে তাইক দিয়া আশীৰ্বাদ ডকাইতবোৰে বাৰে বাৰে দিয়া ধমকিৰ ওচৰত অৰুণিমাই সেৱা মনা নাছিল অৱশেষত অন্যায়ৰ ওচৰত সেৱা নমনা অৰুণিমাক ডকাইতবোৰে ডাংকলাকৈ তুলি নি চলন্ত ৰেলগাড়ীখনৰ পৰা বাহিৰৰ অন্ধকাৰলৈ দলিয়াই দিলে সেই সময়তে ওচৰৰে আন এখন ৰে'লগাড়ী আহি আছিল অৰুণিমাৰ শৰীৰটো চলন্ত ৰে'লগাড়ীখনত বস্তা এটাৰ দৰে খুন্দা খাই তললৈ পৰি গ'ল অৰুণিমাই প্ৰাণে পনে চিঞৰিলে কিন্তু ৰেলৰ ইঞ্জিন আৰু চকাৰ শব্দত তাইৰ মাত তল পৰি গ'ল এই দুৰ্ঘটনাত অৰুণিমাই এখন ভৰিত চিৰদিনৰ বাবে হেৰুৱাব লগা হ'ল আৰু আনখন ভৰিত ল' ৰ'দ সোমোৱাই তাৰ সহায়ত চলাফিৰা কৰিব পৰা হ'ল তিনি নম্বৰ অৰুণিমাৰ সপোন পূৰণ কৰাৰ ক্ষেত্ৰত বাছেন্দ্ৰি পালে কেনেদৰে সহায় কৰিছিল উত্তৰ ৰেলযাত্ৰাত দুৰ্বৃত্তৰ কবলত পৰি নিজৰ ভৰি হেৰুৱা অৰুণিমা সিনহাৰ মনত হস্পিটেলৰ বিচনাত শুই থাকোঁতেই হিমালয় শৃংগলৈ যোৱাৰ সপোন তীব্ৰ হ'বলৈ ধৰিলে এনেতে তেওঁ গম পালে এভাৰেষ্ট বিজয়ী বাছেন্দ্ৰী পালে তেওঁক সঠিক পৰামৰ্শ দিব পাৰিব চাৰি মাহৰ মূৰত তেওঁ হস্পিটেলৰ পৰা ওলাই ঘৰলৈ নগৈ পোনে পোনে বাছেন্দ্ৰীৰ পালৰ ওচৰ পালেগৈ বাছেন্দ্ৰীৰ পালে অৰুণিমাৰ সকলো কথা সহমৰ্মিতাৰে শুনিলে ছোৱালীজনীৰ দুচকুত সপোন প্ৰত্যাহ্বান আৰু আত্মপ্ৰত্যয়ৰভাৱে তেওঁৰ মনতো বিশ্বাস জন্মালে যে সঠিক প্ৰশিক্ষণ আৰু সাহস পালে এগৰাকী ছোৱালীয়ে নিশ্চয় এদিন লক্ষ্যত উপনীত হ'ব পাৰিব অৱশেষত টাটা ষ্টীল এডভেঞ্চাৰ ফাউণ্ডেশ্যনে চলোৱা অনুশীলন কেম্পত এভাৰেষ্ট বিজয়ী বাছেন্দ্ৰি পালৰ তত্বাৱধানত অনুশীলন চলিল আৰু দুহেজাৰ তেৰ চনৰ একৈছ মে'ত তেওঁ মাউণ্ট এভাৰেষ্ট আৰোহণ কৰিবলৈ সক্ষম হ'ল চাৰি নম্বৰ এভাৰেষ্ট বিজয়ৰ সপোন দি থকত পৰিণত কৰিবলৈ অৰুণিমাই কেনেদৰে অনুশীলন কৰিছিল উত্তৰ এভাৰেষ্ট বিজয়ৰ সপোন পূৰণ কৰিবলৈ অৰুণিমাই কঠোৰ অনুশীলন কৰিছিল টাটা ষ্টীল এডভেঞ্চাৰ ফাউণ্ডেশ্যনে চলোৱা অনুশীলন কেম্পত এভাৰেষ্ট বিজয়ী বাছেন্দ্ৰি পালৰ তত্বাৱধানত অনুশীলন চলিল শাৰীৰিক মানসিক দুয়ো দিশতে একৰে অভাৱ নাছিল অৰুণিমাত ভৰিখন হেৰুৱাৰ দুৰ্ভাগ্যক সৌভাগ্যলৈ ৰূপান্তৰিত কৰাৰ প্ৰতিজ্ঞা সফল কৰিবলৈ উঠি পৰি লাগিছিল তেওঁ অৰুণিমাই প্ৰায় এবছৰ কাল একে লেঠাৰীয়ে উৎসাহ উদ্যমেৰে অহৰহ চেষ্টা অব্যাহত ৰাখি অনুশীলনতে আত্মসমৰ্পণ কৰিছিল কেতিয়াবা এনেকুৱা হৈছিল আন সাধাৰণ মানুহে যিটো খোজ দুই বা তিনি মিনিটতে শিকিব পাৰিছিল তেওঁৰ ক্ষেত্ৰত সেই খোজটো শিকিবৰ বাবে দুই তিনি ঘণ্টাৰ সময় লাগি গৈছিল তথাপিও অৰুণিমাই আশা এৰি দিয়া নাছিল এনেদৰে কঠোৰ অনুশীলনৰ পিছত অৰুণিমাই এভাৰেষ্টত পদাৰ্পণ কৰিবলৈ সক্ষম হৈছিল পাঁচ নম্বৰ অৰুণিমা সিনহাই কিয় লাডাখত থকা মাউণ্ট ছামছেৰ কাঙৰীৰ অভিযান সম্পূৰ্ণ কৰিব নোৱাৰিলে উত্তৰ লাডাখত থকা মাউণ্ট ছামছেৰ কাঙৰীৰ উচ্চতা আছিল একৈছ হাজাৰ এশ আঠ ফুট উচ্চতালৈ আৰোহণ কৰিবলৈ সক্ষম হ'ল সেই সময়ত বতৰ আছিল অত্যন্ত প্ৰতিকূল এনে প্ৰতিকূল বতৰত অভিযান চলোৱা অসম্ভৱ হৈ পৰাত শিখৰলৈ মাত্ৰ ছয়শ নব্বৈ ফুট অতিক্ৰম কৰিবলৈ বাকী থাকোঁতে অৰুণিমা সিনহা আৰু সংগীসকলে অভিযান সামৰি তললৈ নামি আহিব লগা হ'ল ছয় নম্বৰ অৰুণিমা সিনহাৰ এভাৰেষ্ট অভিযানৰ বৰ্ণনা দিয়া উত্তৰ এভাৰেষ্ট বিজয়ৰ সপোন দি থকত পৰিণত কৰিবৰ বাবে অৰুণিমা সিনহাই কঠোৰভাৱে অনুশীলন কৰিছিল ভৰিখন হেৰুৱাৰ দুৰ্ভাগ্যক সৌভাগ্যলৈ ৰূপান্তৰিত কৰাৰ প্ৰতিজ্ঞা সফল কৰি কৰিবলৈ উঠি পৰি লাগিছিল অৰুণিমা কেতিয়াবা এনেকুৱা হৈছিল যে আন সাধাৰণ মানুহে যিটো খোজ দুই বা তিনি মিনিটত শিকিব পাৰিছিল তেওঁৰ ক্ষেত্ৰত সেই খোজটো শিকিবৰ বাবে দুই তিনি ঘণ্টাৰ সময় লাগিছিল তথাপিও অৰুণিমাই আশা এৰি দিয়া নাছিল অৱশেষত লাডাখত থকা মাউণ্ট ছামছেৰ কাঙৰীৰ একৈছ হাজাৰ এশ আঠ ফুট উচ্চতালৈ আৰোহণ কৰিবলৈ সক্ষম হ'ল অৰুণিমা মাউণ্ট এভাৰেষ্ট কাঙৰীৰ উচ্চতম শিখৰলৈ উচ্চতা আছিল একৈছ হাজাৰ সাতশ আঠান্নব্বৈ ফুট সেই সময়ত বতৰ অত্যন্ত প্ৰতিকূল হোৱাৰ বাবে অভিযান চলোৱা অসম্ভৱ হৈ পৰাত শিখৰলৈ মাত্ৰ ছয়শ নব্বৈ ফুট অতিক্ৰম কৰিবলৈ বাকী থাকোঁতে অৰুণিমা সিহা আৰু সংগীসকলে অভিযান সামৰিৰ তললৈ নামি আহিবলগীয়া হ'ল মাউণ্ট চামছেৰ কাঙৰিৰ একৈছ হাজাৰ এশ আঠ ফুট উচ্চতালৈ আৰোহণ কৰাটোৱে অৰুণিমাৰ মনোবল অধিক দৃঢ় কৰি তুলিলে এইবাৰ অৰুণিমা মাউণ্ট এভাৰেষ্ট বগাবলৈ সাজু হ'ল মাউণ্ট এভাৰেষ্টৰ চিংগত থিয় হৈ ফটো তোলা ভিডিঅ'ৰ জৰিয়তে বিশ্ববাসীক নিজৰ বিৰল অভিজ্ঞতাৰ বিষয়ে জনোৱাৰ অভিপ্ৰায়েৰে তেওঁ লগত দুটাকৈ কেমেৰা পানী আৰু অক্সিজেন লৈ গৈছিল চাৰি নং কেম্প পাওঁতে অৰুণিমা দুয়োখন ভৰিৰ পৰা তেজ নিগৰি ভয়ংকৰ ৰূপ লৈছিল লগত নিয়া অক্সিজেনৰ প্ৰায় শেষ হ খ হৈছিল সদম্য সাহস আৰু উৎসাহেৰে তেওঁ আগুৱাই গৈ আছিল তেজ নিগৰি থকা আঁঠু দুটাৰ পৰা ৰুমালেৰে তেজ মচিমচি আগুৱাই গৈ থাকোঁতে বাটত তেওঁ বহুতো অভিযাত্ৰীৰ মৃতদেহ দেখা পাইছিল কিন্তু একোৱে তেওঁক নিৰস্ত্ৰ কৰিব পৰা নাছিল প্ৰচণ্ড পৰিশ্ৰম অদম্য মনোবল আৰু কষ্ট সহিষ্ণুতাৰ ফল অৱশেষত ফুলিল কাঠমাণ্ডুৰ পৰা যাত্ৰা আৰম্ভ কৰাৰ বাৱন্ন দিনৰ অন্তত নিশা প্ৰায় আঠ বজাত তেওঁ আঠ হাজাৰ আঠশ আঠচল্লিছ মিটাৰ উচ্চতাত অৱস্থিত মাউণ্ট এভাৰেষ্ট শৃংখল পদাৰ্পণ কৰিবলৈ সক্ষম হ'ল তেওঁ প্ৰায় ডেৰ ঘণ্টা সময় তাত আছিল সাত নম্বৰ একোগৰাকী ব্যক্তিয়ে নিজৰ প্ৰতিভাৰে জাতীয় জীৱনত জিলিকি উঠা আন সশস্ত্ৰজনৰ বাবে আশা আৰু প্ৰেৰণাৰ বতৰা কঢ়িয়াই আনে কথাষাৰৰ যুক্তিযুক্ততা অৰুণিমা সিনহাৰ জীৱনৰ আধাৰত বুজাই লিখা উত্তৰ একোগৰাকী ব্যক্তিয়ে নিজৰ প্ৰতিভাৰে জাতীয় জীৱনত জিলিকি উঠি আন সহস্ৰজনৰ বাবে আশা আৰু প্ৰেৰণাৰ বতৰা কঢ়িয়াই আনে তেনে আশা আৰু প্ৰেৰণাই বহুজনক আনন্দ দিয়ে হতাশা দূৰ কৰে আৰু আগলৈ পুনৰ নতুন উদ্যমেৰে আগবাঢ়ি গৈ লক্ষ্যত উপনীত হ'বলৈ সাহস যোগায় তেনেগৰাকী ব্যক্তি হ'ল অৰুণিমা সিনহা জীৱনৰ সফলতা তথা উন্নতিৰ মূল মন্ত্ৰ হ'ল প্ৰচণ্ড ইচ্ছা শক্তি আৰু দৃঢ়তা প্ৰবল ইচ্ছা শক্তিয়ে লক্ষ্যত উপনীত হোৱাৰ বাটত থকা অনেক প্ৰত্যাহ্বান হেলাৰঙে অতিক্ৰম কৰাত সহায় কৰে উত্তৰ প্ৰদেশৰ অৰুণিমা সিনহা নামৰ ছাব্বিছ বছৰীয়া যুৱতীগৰাকীয়ে অসাধ্য সাধন কৰি বিশ্বৰ আগত উদাহৰণ দাঙি ধৰিছে ৰাষ্ট্ৰীয় পৰ্যায়ৰ ভলীবল খেলুৱৈ অৰুণিমা সিনহা লক্ষ্ণৌৰ পৰা দিল্লী অভিমুখে ৰেল যাত্ৰাত দুৰ্বৃত্তৰ কবলত পৰি এখন ভৰি চিৰদিনৰ বাবে হেৰুৱাবলগীয়া হৈছিল হেৰুৱা ভৰিখনৰ ঠাইত কৃত্ৰিম ভৰি লগাবলগীয়া হৈছিল অথচ দুৰন্ত সাহস আৰু আত্মবিশ্বাসক সাৰ্থী কৰি অৰুণিমাই নিজৰ শাৰীৰিক প্ৰতিবন্ধকতা নেওচি এভাৰেষ্ট বিজয়ৰ সপোন দেখিছিল এভাৰেষ্ট বিজয়ে কৰা বাছেন্দ্ৰীৰ পালৰ পৰামৰ্শ সহায় আৰু প্ৰশিক্ষণৰ বলত অৰুণিমাই নিজকে পৰ্বত আৰোহণৰ বাবে সাজু কৰিছিল আৰু অৱশেষত দুহেজাৰ তেৰ চনৰ একৈছ মে ত এভাৰেষ্ট আৰোহণ কৰি নিজৰ সপোন দি থকাত পৰিণত কৰিছিল আঠ নম্বৰ ক্ৰিকেট খেলুৱৈ যুৱৰাজ সিঙে অৰুণিমাক কেনেদৰে অনুপ্ৰাণিত কৰিছিল উত্তৰ ক্ৰিকেট খেলুৱৈ যুৱৰাজ সিঙে অৰুণিমাক এভাৰেষ্ট বিজয়ৰ সপোন সাকাৰ কৰাত অনুপ্ৰেৰণা যোগাইছিল কৰ্কটকত আক্ৰান্ত যুৱৰাজ সিঙে নিজৰ অদম্য মানসিক শক্তিৰে সেই বেমাৰৰ পৰা আৰোগ্য লাভ কৰি নিজৰ লক্ষ্য পূৰণৰ বাটত আগুৱাই যাবলৈ সক্ষম হোৱাটো অৰুণিমাই দেখিবলৈ পাইছিল যুৱৰাজে দেখুৱাই দিছিল মনৰ বল আৰু আত্মবিশ্বাস থাকিলে শাৰীৰিক বাধাই কোনো প্ৰতিৰোধৰ সৃষ্টি কৰিব নোৱাৰে আৰু জীৱনৰ উত্তৰণৰ বাটত ই হেঙাৰ হ'ব নোৱাৰে যুৱৰাজ সিঙৰ দ্বাৰা অনুপ্ৰাণিত হৈ দুৰন্ত সাহস আৰু আত্মবিশ্বাসক সাৰথি কৰি অৰুণিমাই নিজৰ শাৰীৰিক প্ৰতিবন্ধকতা নেওচি এভাৰেষ্ট বিজয় কৰিবৰ বাবে সক্ষম হয় ন নম্বৰত আছে চমতকালিখা বাছেন্দ্ৰি পাল টেনজিং নৰগে আৰু ষ্টিফেন হকিং বাছেন্দ্ৰী পাল বাছেন্দ্ৰি পালৰ জন্ম হয় উত্তৰাখণ্ডৰ নাকুৰি গাঁৱত প্ৰথম মহিলা এভাৰেষ্ট বিজয়ী বাছেন্দ্ৰি পালে প্ৰথমে পৰ্বতাৰণ কৰিছিল বাৰ বছৰ বয়সত উচ্চতা আছিল তেৰ হাজাৰ এশ তেইছ ফুট ঊনৈছশ চৌৰাশী চনত তেওঁ মাউণ্ট এভাৰেষ্টৰ শীৰ্ষত অৱতৰণ কৰিবলৈ সক্ষম হয় ইয়াৰ বাবে তেওঁ শ্ৰেষ্ঠ পৰ্বতাৰোহী হিচাপে ঊনৈছশ চৌৰাশী চনত সোণৰ পদক লাভ কৰে টেনজিং নৰগে তেনজিং নৰগেৰ জন্ম হয় নেপালৰ খোলুহুম জিলাত হিউ ৰাটলেজৰ নেতৃত্বত ঊনৈছশ ছয়ত্ৰিছ চনত ব্ৰিটিছ মাউণ্ট এভাৰেষ্ট অভিযান আৰু দ্বিতীয় মাউণ্ট এভাৰেষ্ট অভিযান প্ৰতিকূল বতৰৰ বাবে তেওঁলোকে এই অভিযান সম্পূৰ্ণ কৰিব নোৱাৰিলে এনেদৰে কেইবাবাৰো অভিযান চলোৱাৰ অন্তত ঊনৈছশ তেৱন্ন চনৰ ঊনত্ৰিছ মে তাৰিখে তেওঁ এভাৰেষ্টত পদাৰ্পণ কৰে ষ্টিফেন হকিং ষ্টিফেন হকিঙৰ জন্ম হয় ঊনৈছশ বিয়াল্লিছ চনত তেওঁৰ পিতৃৰ নাম আছিল ডক্টৰ ফ্ৰাংক হকিং আৰু মাতৃৰ নাম আছিল ইছোভেল হকিং তেওঁৰ সম্পূৰ্ণ নাম আছিল ষ্টিফেন উইলিয়াম হকিং তেওঁ লণ্ডনত স্কুলীয়া জীৱন আৰম্ভ কৰে হকিঙে প্ৰথম শ্ৰেণীৰ স্নাতক ডিগ্ৰী লাভ কৰে অক্সফৰ্ড বিশ্ববিদ্যালয়ৰ পৰা আৰু কেমব্ৰিজ বিশ্ববিদ্যালয়ৰ পৰা ট্ৰিনিটি কলেজৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে এইগৰাকী মহান বিজ্ঞানীৰ দুহেজাৰ ওঠৰ চনৰ চৈধ্য মাৰ্চ তাৰিখে মৃত্যু হয় ভাষা বিষয়ক এক নম্বৰত আছে সন্ধি ভাঙা সংশয় হম যোগ হয় পৰ্বতাৰোহণ পৰ্বত যোগ আৰোহণ উৎসাহ উদযোগ হা হিমালয় হিম যোগ আলয় প্ৰত্যাহ্বান প্ৰতিযোগ আহ্বান বিপদাপন্ন বিপদযোগ আপন্ন দুই নম্বৰ তলৰ শব্দকেইটাৰ উপসৰ্গ ভাঙি দেখুওৱা অনুৰাগ অনুযোগ ৰাগ অনুভৱ অনুযোগ ফৱ অভিনয় অভিযোগ নয় প্ৰতিফল প্ৰতিযোগ ফল ছাত্ৰ ছাত্ৰীসকল শিক্ষা সম্পৰ্কীয় ভিডিঅ'সমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবা ভিডিঅ'বিলাক কেনেকুৱা লাগে লাইক কৰিবা কমেণ্ট কৰিবা আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবা যাতে সকলোৱে উপকৃত হ'ব পাৰে ধন্যবাদ